আৰক্ষীৰ দায়বদ্ধতা আয়োগৰ 2020 চনৰ প্ৰতিবেদন দাখিলৰ বিলম্ব কোভিড কালৰ বাবে হৈছে এই বিলম্বন 2020 চনত মুঠ 231টা গোচৰ লাভ আৰক্ষীৰ বিৰুদ্ধে 10টা নিজাববীয়া গোচৰ গ্ৰহণ আয়োগৰ 102টা গোচৰ নিষ্পত্তি 4জনক বিভাগীয় শাস্তিৰ বাবে প্ৰেৰণ আয়োগৰ অধ্যক্ষ প্ৰাক্তন ন্যায়াধীশ শ্ৰী বি পি কটকীয়ে এই তথ্য নিউজ টাইম অসমৰ আগত সদৰি কৰিছে লগতে কৰোনা কালৰ বাবে 2020-21 বৰ্ষত আয়োগৰ কাম কাজ কিছু মন্থৰ হৈছে 2019 চনলৈকে আমি প্ৰায় 370 মান কমপ্লেইন বছৰে পাইছিলোঁ কিন্তু এই কোভিড সিচুয়েশ্যনৰ কাৰণে বহুতখিনি লকডাউনো হ'ল মানুহ ইফালে সিফালে অহা যোৱা অলপ শংকা হ'ল তথাপি 2020 চনত 231টা আমি কমপ্লেইন ৰেজিষ্টাৰ কৰিছোঁ তাৰ ভিতৰতে আমি 10টা কেছ ৰেজিষ্টাৰ কৰিছোঁ তাৰমানে গতিকে কমপ্লেইন ফাইল হৈছে 221টা আৰু আমি 10টা কৰিছোঁ টোটেল 231টা হৈছে আৰু আমি ডিছপ'জ অফ কৰিছোঁ 102টা আৰু এই 102টাৰ ভিতৰত 4টা কেছতহে আমি ডিপি কৰিবলৈ অৰ্ডাৰ দিছোঁ এগেইনষ্ট পুলিচ অফিচাৰ তেওঁলোকক তাৰমানে আমি দোষী পাইছোঁ 2021 বৰ্ষত বৰ্তমানলৈ 110টা গোচৰ লাভ 20টা গোচৰ নিষ্পত্তি এজনক বিভাগীয় শাস্তিৰ বাবে প্ৰেৰণ 90টা গোচৰ নিষ্পত্তি হোৱা নাই বৰ্তমানলৈ কোভিড পৰিস্থিতি উন্নত হলেই চলিত বৰ্ষৰ গোচৰসমূহৰ নিষ্পত্তি সঠিক সময়ত সম্পূৰ্ণ হ'ব উল্লেখযোগ্য যে 2019 বৰ্ষত 325টা গোচৰ পঞ্জীয়ন হৈছিল ইয়াৰ তুলনাত 2020-21 বৰ্ষত গোচৰ যথেষ্ট হ্ৰাস পাইছে 2020 চনৰ 129টা কেছ পেণ্ডিং আছে আৰু 2021 চনৰ 90টা কেছ পেণ্ডিং আছে আজিৰ তাৰিখলৈকে আৰু এই গোটেই পেণ্ডেঞ্চিটো বিকজ গোটেই কথাটো হৈছে কোভিড চিটুৱেশ্যনৰ কাৰণে লকডাউন হ'ল লকডাউন নহ'লেও মানুহে অহা যোৱাটো অলপ শংকা বোধ কৰিলে গভৰ্ণমেণ্টেও মাজতে বন্ধ কৰিব লগা হ'ল কাৰণ কোভিড চিটুৱেশ্যনটো কণ্ট্ৰল কৰিব লাগিব এতিয়া এই যেতিয়া এতিয়া খুলি দিছে 4টা বজাৰ পৰা তেতিয়া আকৌ ফুল চুইং আৰম্ভ হৈছে কিন্তু তথাপি মানুহ কিন্তু এতিয়াও আহিবলৈ অকণমান শংকা আৰু ইণ্টাৰ ডিষ্ট্ৰিক্টটো বন্ধ আছে ট্ৰেভেলিং গতিকে সেইকাৰণেও মানুহ আহিব পৰা নাই হোপফুলি অহা মাহৰ পৰা আমি কাম আকৌ পূৰ্ণগতিত কৰিব পাৰিম বুলি ভাবিছোঁ ইতিমধ্যে ৰাজ্য চৰকাৰে আৰক্ষীৰ সক্ৰিয়তা বৃদ্ধিৰ বাবে ভালেমান পদক্ষেপ লৈছে আৰক্ষীক সঠিক প্ৰশিক্ষণ আৰু সু পৰিচালনাৰ প্ৰয়োজন আছে নহলে আয়োগৰ হাতত ইমানবোৰ অভিযোগ নাহিলে হয় কেমেৰাত ধনজিত ৰয়ৰ সৈতে সৌৰভ শৰ্মা ৰিপৰ্ট নিউজ টাইম অসম